অন্ধবিশ্বাস আৰু কুঁস্কাৰ বিৰোধী আন্দোলনৰ আগশাৰীৰ নেতা ডাক্টৰ নৰেন্দ্ৰ ডাভুলকাৰক অচিনাক্ত দুৰ্বৃত্তই হত্যা কৰাৰ তীব্ৰ প্ৰতিবাদ জনাইছে ইলোৰা বিজ্ঞান মঞ্চই মহাৰাষ্ট্ৰৰ প্ৰতিবাদী মানুহৰ প্ৰতীক ডাভুলকাৰে কুঁস্কাৰমুক্ত এখন সমাজৰ বাবে অহৰহ সংগ্ৰাম কৰিছিল তেওঁৰ হত্যাৰ প্ৰতিবাদত ইলোৰা বিজ্ঞান মঞ্চই গুৱাহাটী প্ৰেছ ক্লাবত অনুষ্ঠিত কৰে এখন প্ৰতিবাদী সভাৰ সভাই ডাভুলকাৰৰ হত্যাকাৰীক শীঘ্ৰে ধৰি শাস্তি দিবলৈ দাবী জনায় বিছ আগষ্টৰ পুৱা প্ৰাণ হেৰুওৱা বিজ্ঞান মনস্কতাৰ প্ৰকৃতগৰাকী ডাভুলকাৰলৈ শ্ৰদ্ধা জনাই ইলোৰা বিজ্ঞান মঞ্চৰ সভাপতি ডক্টৰ চন্দ্ৰমোহন শৰ্মাই কয় মহাৰাষ্ট্ৰৰ পুণেত অলপতে নৰেন্দ্ৰ ডাভলকাৰ নামৰ এগৰাকী সাংবাদিকক নিঃসংহাৱে হত্যা কৰা হৈছিল তেওঁ আছিল কুসংস্কাৰ বিৰোধী যিটো আন্দোলন তাৰ মূল হোটা আৰু তেওঁৰ উদ্যোগতে মহাৰাট্টত এখন আইন প্ৰণয়ন হ'বলৈ গৈছিল সেই আইনখন কু সংস্কাৰ আৰু অন্ধবিশ্বাস বিৰোধী আইন সেইখন মহাৰাষ্ট্ৰ এচেম্বলিত গ্ৰহণ হোৱা ঠিক আগে আগেয়ে তেওঁক হত্যা কৰা হ'ল কিন্তু ইতিমধ্যে মহাৰাষ্ট্ৰ চৰকাৰে এইখন অধ্যাদেশ জাৰি কৰি সেইখন আইন প্ৰণয়ন কৰাৰ পদক্ষেপ এটা লৈছে আৰু সৰু সৰু ৰাজ্য কিছুমান ইতিমধ্যে এই আইন কু সংস্কাৰ বিৰোধী আইন ইতিমধ্যে প্ৰণয়ন কৰা হৈছে আমাৰ অসমতো আমি দেখিছোঁ দাইনী হত্যা তাৰ উপৰি তোমাৰ ভেকুলী বিয়া বৰষুণ নহ'লে ভেকুলী বিয়া আদি এইবিলাক কু সংস্কাৰ চলি আছে আমাৰ সমাজত নানা ধৰণৰ কু সংস্কাৰ চলি আছে সেইকাৰণেই নৰেন্দ্ৰ দেৱলকৰৰ স্মৃতিত আমি শ্ৰদ্ধা জনোৱাৰ উপৰিও আৰু এই নৃসংহ হত্যাকাণ্ডত আমি প্ৰতিবাদ জনোৱাৰ উপৰিও আমি অসমতো যাতে এখন তেনেকুৱা কু সংস্কাৰ বিৰোধী আইন হয় আৰু এই আইনৰ দ্বাৰা এই দু যিবিলাক কু সংস্কৃতিকাৰী যিবিলাক অপৰাধ ভ্ৰমণ মানুহ গঢ়ি উঠিছে এইবিলাকত যাতে আইনে যাতে কৰায়ত্ব কৰিব পাৰে তাৰ কাৰণে আমি এই প্ৰতিবাদী সভাখন আহ্বান কৰিছোঁ এই প্ৰতিবাদী সভাখনৰ জৰিয়তে আমি অসমলৈ এটা বাতৰি প্ৰেৰণ কৰিব বিচাৰিছোঁ চৰকাৰলৈ আৰু ৰাইজলৈ যাতে কু সংস্কাৰ অন্ধ সংস্কাৰ এইবিলাক আমাৰ সমাজৰ পৰা আঁতৰি যায় আৰু আমাৰ সমাজখন বিজ্ঞানসন্মতভাৱে মূল পদক্ষেপত আগবাঢ়ি যাব পাৰে তাৰ কাৰণে আমি এইটো পদক্ষেপ লৈছোঁ ভিডিঅ' জাৰ্ণালিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী